Jorhatot অঘটন Supermarket or lift or gatot poril shromik Jorhatot unnoyon supermarket ot safai kam kori thakute mamore thora ei tin pat bhangi sari boholar pora tolot pori poril ejon shromik Humbare duporiar ei ghotonar pasote huwa dua lagil Jorhatot খবর পোৱা মাত্ৰকে ঘটনাস্থলীলৈ দৌৰি আহিল আৰক্ষীৰ লগতে অগ্নিনিৰ্বাপক বাহিনীৰ লোক কৰ পৰা কেনেকৈ কোন পৰিল তাৰ বুজ লওঁতে পাৰ হৈ গল বহু সময় সকলো আলেখলেখ লোৱাৰ পাছত যুগৰ টেকনলজিৰে অগ্নিনিৰ্বাপকে আৰম্ভ কৰিলে উদ্ধাৰ অভিযান এফালে অন্ধকূপত মৃত্যুৰে যুঁজ শ্ৰমিকৰ আনফালে উৎকণ্ঠিত জনতা তার মাজতে কোনোবাই সহারি পোৱাৰ আখাত মাত দিছে অটল তলিত পৰি থকা শ্রমিকজনক সিয়ৰ বাখৰৰ মাজতে শ্রমিকজন বাছি আছে বুলি জানিব পাৰি সামান্য ফকাহ পালে উদ্ধাৰ কৰি দলে এইবাৰ দুগুণ উৎসাহেৰে চলিল উদ্ধাৰ অভিযান অবশেষত অগ্নিনিৰ্বাপকৰ লোকে অন্ধকূপৰ পৰা জীৱন্তে উদ্ধাৰ কৰিবলৈ সক্ষম হল শ্রমিকজনক তলত পানীৰে ভৰি থকাৰ বাবে শ্ৰমিকজনৰ প্ৰাণ ৰক্ষা পোৱা বুলি ধাৰণা কৰিছে আৰক্ষী তথা উদ্ধাৰকাৰী দলে উদ্ধাৰৰ পাছত আহত শ্ৰমিকজনক যোৰহাট চিকিৎসা মহাবিদ্যালয় আৰু হাস্পতাললৈ প্ৰেৰণ কৰি ঢাকি নুঠোৱা লিফ্টৰ তদন্ত আৰম্ভ কৰিছে যোৰহাট আৰক্ষীয়ে আধা হোজা লিফ্টখন ভালকৈ ঢাকি নুঠোৱা বাবে আৰক্ষীৰ ৰুখত পৰাৰ পূৰ্ণ সম্ভাৱনা আছে যোৰহাটৰ উন্নয়ন সুপাৰমাৰ্কেট কৰ্তৃপক্ষ Jorhatৰ পৰা গৌতম বৰা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট Jorhatত অঘটন সুপাৰমাৰ্কেটৰ লিফ্টৰ গাতত পৰিল শ্ৰমিক Jorhatৰ উন্নয়ন সুপাৰমাৰ্কেটত সাফাই কাম কৰি থাকোতে মামৰে ধৰা এই তিন পাত ভাঙি সারি বহলাৰ পৰা তলত পৰি পৰিল এজন শ্ৰমিক সোমবাৰে দুপৰিয়াৰ এই ঘটনাৰ পাছতে হুৱা দুৱা লাগিল যোৰহাটত খবৰ পোৱা মাত্ৰকে ঘটনাস্থলীলৈ দৌৰি আহিল আৰক্ষীৰ লগতে অগ্নিনিৰ্বাপক বাহিনীৰ লোক কৰ পৰা কেনেকৈ কোন পৰিল তাৰ বুজ লওঁতে পাৰ হৈ গল বহু সময় সকলো আলেখলেখ লোৱাৰ পাছত যুগৰ টেকনলজিৰে অগ্নিনিৰ্বাপকে আৰম্ভ কৰিলে উদ্ধাৰ অভিযান এফালে অন্ধকূপত মৃত্যুৰে যুঁজ শ্ৰমিকৰ আনফালে উৎকণ্ঠিত জনতা তাৰ মাজতে কোনোবাই সহাৰি পোৱাৰ আখাত মাত দিছে অটল তলিত পৰি থকা শ্ৰমিকজনক সিয়ৰ বাখৰৰ মাজতে শ্ৰমিকজন বাছি আছে বুলি জানিব পাৰি সামান্য ফকাহ পালে উদ্ধাৰ কৰি দলে এইবাৰ দুগুণ উৎসাহেৰে চলিল উদ্ধাৰ অভিযান অবশেষত অগ্নিনিৰ্বাপকৰ লোকে অন্ধকূপৰ পৰা জীৱন্তে উদ্ধাৰ কৰিবলৈ সক্ষম হল শ্ৰমিকজনক তলত পানীৰে ভৰি থকাৰ বাবে শ্ৰমিকজনৰ প্ৰাণ ৰক্ষা পোৱা বুলি ধাৰণা কৰিছে আৰক্ষী তথা উদ্ধাৰকাৰী দলে উদ্ধাৰৰ পাছত আহত শ্ৰমিকজনক যোৰহাট চিকিৎসা মহাবিদ্যালয় আৰু হাস্পতাললৈ প্ৰেৰণ কৰি ঢাকি নুঠোৱা লিফ্টৰ তদন্ত আৰম্ভ কৰিছে যোৰহাট আৰক্ষীয়ে আধা হোজা লিফ্টখন ভালকৈ ঢাকি নুঠোৱা বাবে আৰক্ষীৰ ৰুখত পৰাৰ পূৰ্ণ সম্ভাৱনা আছে যোৰহাটৰ উন্নয়ন সুপাৰমাৰ্কেট কৰ্তৃপক্ষ যোৰহাটৰ পৰা গৌতম বৰা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট